আহিছো আমাৰ এই বিশেষ অনুষ্ঠানৰ মাজলৈ আৰু আপোনালোকে উপভোগ কৰি আছে মানিকপুৰ আঞ্চলিক মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে পৰিৱেশন কৰা কিছু অনুষ্ঠান। এইখিনি মুহূৰ্তত আমি আমাৰ মাজত বিচাৰিছো জয়ন্তজিৎ ৰায়। জয়ন্ত ৰায় আহাৰ অঞ্চলে ফুটবল এটালৈ আহিছে, হাতত আগতে ফুটবলটোকে দিয়াচোন বাৰু। চবে ধুনীয়াকে ডান্স কৰিছে, গান গাইছে, এক্টিঙো কৰিব, ফুটবল লৈ কিয়? ফুটবলটো মোৰ মানে এটা মেগা ফুটবল মোৰ হবি, ফুটবল খেলি মই ভাল, ফুটবল খেলি ভাল। ইয়াতো ভাই ফুটবল খেলি নাই, এতিয়া ফুটবল খেলাটো স্কোপ দিয়া নহ'ব, কি কৰিব কি কৰিব লাগে মানে ফুটবলটোলৈকে এনেকৈ বহুত বিভিন্ন ধৰণৰ হেৰি কৰিব পাৰে। ঠিক আছে,